এই কিমান খন গাঁও এইবিলাক সুধিবি আপুনি কওকচোন এতিয়া আপোনালোকৰ যাতায়াত এনেদৰে অব্যাহত ৰাখিবলগীয়া হৈছে কিমান খন গাঁও এফালি মানুহ অহা যোৱা কৰিবলগীয়া ইয়াতে আমাৰ এটা ক'বলৈ ক'লে ইয়াত যিমানখিনি আমাৰ লেনদেন চাউল বিশেষকৈ বাখৰি পঞ্চায়তত এখন আমাৰ বেগিজান চেণ্টাৰ এখন বুলি আছে তাতে মাৰোৱালী গোটেই চাউল তাউল বিক্ৰী হয় আৰু সৰিয়হ মাহৰ পৰা ধৰি ইয়াৰ ৰাউণমুখ কাৰাইপুৰীয়া পঞ্চায়ত বৰতামানি আৰু বাখৰি পঞ্চায়তৰ গোটেইখিনি মানুহ দিনত কমেও 5000 মানুহ আপ ডাউন কৰে কিন্তু ইয়াত আমাৰ এটাই অৱস্থা বেয়া হৈ আছে যে এইখন সমস্যাটো হ'ল নদীখন লৈ পেলাই ইয়াৰ পৰা বেমাৰী আনিবলগীয়া হ'লেও নাৱত লৈ যাবলগীয়া হয় বা পাৰাপাৰি হ'বলগীয়া হয় বাকী দলং এনেই কেতিয়াবা কেতিয়াবা 5 বছৰ 10 বছৰৰ মূৰত এটা বাঁহৰ ব্ৰিজ দিয়ে ফুটব্ৰিজ এটা দিয়ে তাৰপিছত এতিয়া দেখিছে আপোনালোকে এইটো চাওক এটা যোৱা বছৰ এটা বনাই দিছিলে তাৰপিছত এতিয়া নাই ৰাইজৰ এনেকুৱা অৱস্থা হৈ আছে গতিকে আমি এটাই এইটো চৰকাৰৰ আমি এটা আহ্বান জনাইছোঁ যে এই চৰকাৰৰ দিনত যদি এখন যদি দলং যদি ৰাইজৰ সমস্যাৰ স্বাৰ্থ যদি বনাই দিয়ে তেতিয়াহ'লে আমি বিৰাট ভাল পাম ৰাইজে আমি এতিয়া ইয়াত প্ৰতিটো ইলেকশ্যনত মানে প্ৰতিটোৱে কথা দিয়ে কিন্তু কথা সেইমতে এইবাৰ বিধায়ক ছাৰে উৎপল বৰা ছাৰ ডাঙৰে যদি এইবাৰ কথা দিছে ওইদিনা দুসপ্তাহমানৰ আগত কথা দিছে যে যিকোনো এটা দলঙৰ কাম এটা তাত এতিয়া ENDৰ মাথাত দি দিম তাৰপিছত কিবা আমি ইয়াততো আজি মানুহ জীয়াটোৰ ভুগি আছে বহুত বছৰ দিন গৈ থাকে মানুহ মৰিয়েই থাকে তেনেকুৱাই হৈ আছে আৰু যিবিলাক আঁচনি ধৰে কিন্তু এই আঁচনি মতে কাম নকৰেগৈ এতিয়া আমি ৰাইজে ভাবি আছোঁ যেনেকা জ্যেষ্ঠতা বা জননেতা হিচাপে উৎপল বৰা ছাৰ যদি ডাঙৰীয়াই যদি আমাক এইখন দলং যদি বনাই দিয়ে তাৰ নাম চিৰজ যুগমীয়া হৈ থাকিব এইকাৰণে বহুত আশা কৰিছোঁ এইটো চৰকাৰক যাতে কিবা আৰু ৰাইজৰো অসুবিধা নাথাকে এইকাৰণে মই ইমানকে কৈ কিবা কৰি ৰৈছোঁ।